নমস্কার বন্ধুসকল, মৰাণ এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে আদৰণি জনাইছোঁ। আজি আৰু এটা নতুন খবৰ লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। বন্ধুসকল, আজি লৈ আহিছোঁ আধাৰ সম্পৰ্কে এটি বাতৰি। আপোনালোকে জানে যে ইতিমধ্যে আমাৰ যিখন আধাৰ কাৰ্ড, সেইখন অতি গুৰুত্বপূৰ্ণ ডকুমেণ্ট হৈছে। আৰু আজিকালি যিকোনো ক্ষেত্ৰতে আধাৰ কাৰ্ডখন নহ'লে নহয়, বেংকৰ একাউণ্ট খোলোতে হওক বা অন্যান্য যিকোনো চৰকাৰী সা সুবিধা যেনে ৰেচন কাৰ্ড, আধাৰ কাৰ্ডখন লাগেই। এতিয়া আধাৰ কাৰ্ডখন আপোনালোকে যিবিলাক ডকুমেণ্ট দি বনাইছিলে সেইটো এটা আপডেট দিয়াৰ কাৰণে নিৰ্দেশ আহিছে। আৰু বৰ্তমান এয়া 14 ছেপ্টেম্বৰলৈকে বিনামূলীয়া হৈ আছে। 14 ছেপ্টেম্বৰৰ পিছত হয়তো সামান্য কিবা মাচুলৰ বিনিময়ত এয়া আমি কৰিব পাৰিম। গতিকে বন্ধুসকল, আপোনালোকে পলম নকৰিব, অতি সোনকালে যিকোনো অনলাইনৰ দোকানত গৈ বা আপোনালোকে নিজৰ মোবাইলৰ সহায়তো কৰিব পাৰিব, এখন আইডি প্ৰুফ আৰু এখন এড্ৰেছ প্ৰুফ ডকুমেণ্ট দি আপোনালোকৰ যিটো আপডেট, যিখন আধাৰৰ আপডেট আপোনালোকে কৰিব পাৰিব। আৰু এইটো অতি জৰুৰী, নহ'লে কিন্তু আপোনালোকৰ আধাৰ কাৰ্ডখন কেনচেলো হ'ব পাৰে। এতিয়া আপোনালোকে যিটো ডকুমেণ্ট আপডেট কেনেকৈ কৰিব সেই বিষয়ে মই আপোনালোকক ক'বলৈ ওলাইছোঁ। এইখিনিতে এটা কথা কওঁ, যিসকলৰ আধাৰ কাৰ্ডত নিজৰ নামটো বা বয়স বা ঠিকনা ভুল আছে, তেওঁলোকেও এয়া শুদ্ধ কৰি ল'ব পাৰে। গোটেই জীৱনকালত মানুহৰ নামটো বা যিজন লোকৰ আধাৰ বা আধাৰত থকা নামটো দুইবাৰ চেঞ্জ কৰিব পাৰে। আৰু ডেট অফ বাৰ্থ অৰ্থাৎ জন্মৰ তাৰিখটো এবাৰ, আৰু এড্ৰেছ অৰ্থাৎ ঠিকনা, ঠিকনাটো মানুহৰ সলনি হৈ থাকে, সেইকাৰণে আপোনালোকে যিমানবাৰ বিচাৰে ডকুমেণ্ট দি আপোনালোকে নিজৰ ঠিকনাটো সলনি কৰি ল'ব পাৰে। আপোনালোকে নিজৰ মোবাইলত আধাৰ আপডেট দিয়াৰ কাৰণে প্ৰথমতে গুগল ক্ৰমত গৈ আপোনালোকে মাই আধাৰ টাইপ কৰিলে হ'ল, নাইবা আপোনালোকে ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া যিটো তেওঁলোকৰ ৱেবছাইট UIDAI.gov.in, এইটো ক্লিক কৰি ল'ব লাগিব। আৰু তাৰপিছত মাই ডকুমেণ্ট আপডেট অৰ্থাৎ ডকুমেণ্ট আপডেট অপশ্যনলৈ যাব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে দেখা পাব 14 ছেপ্টেম্বৰলৈকে এয়া বিনামূলীয়া, অৰ্থাৎ 14 ছেপ্টেম্বৰৰ পিছত আপোনালোকে হয়তো মাচুল ভৰি এই কাম কৰিব লাগিব। তাৰপিছত আপোনালোকৰ আধাৰ নাম্বাৰ আৰু কেপচা অন্তৰ্ভুক্ত কৰিব লাগিব। আৰু সেয়া কৰাৰ লগে লগে আপোনালোকৰ OTP এটা আহিব আপোনালোকৰ মোবাইলত। সেই OTPটো পুট কৰাৰ লগে লগে আপোনাৰ যিটো আধাৰ আপডেট কৰিবলগীয়া আছে সেয়া ডিটেইলছ ওলাই আহিব। আপোনাৰ নাম ওলাই আহিব, জেণ্ডাৰ পুৰুষ নে মহিলা নে অন্য কিবা সেয়া ওলাই আহিব, লগতে ডেট অফ বাৰ্থ, লগতে এড্ৰেছ ঠিকনা। যদি সকলোখিনি ঠিকে আছে তেতিয়াহ'লে আপোনালোকে তাৰপিছত আপোনালোকে সাবমিট বুলি কৈ নেক্সট আপোনালোকে প্ৰুফ অফ আইডেণ্টিটি আৰু প্ৰুফ অফ এড্ৰেছ এয়া আপোনালোকে আপলোড কৰিব লাগিব। আৰু সেয়া আপলোড কৰাৰ লগে লগে আপোনালোকৰ কাম হৈ যাব আৰু আপোনালোকে এখন ৰিচিপ্ট পাব। আৰু সেই ৰিচিপ্টখন পিছত আপোনালোকে চেক কৰি চাব পাৰিব যে আপোনালোকৰ ডকুমেণ্ট আপডেট হ'লনে নাই। যদি আপোনালোকৰ এড্ৰেছ কিবা ভুল হৈ আছে তেতিয়াহ'লে আপোনালোকে এড্ৰেছ ভুল হ'লে সেয়া শুদ্ধ কৰাৰ কাৰণে 50 টকা আপোনালোকে অনলাইন জমা কৰিব লাগিব। আৰু যদি আপোনালোকৰ ডেট অফ বাৰ্থ ভুল হৈ আছে বা নিজৰ নামটোৱেই কিবা ভুল হৈ আছে, এনেকুৱা ভুল হ'লে আপোনালোকে নিজে কৰিব নোৱাৰিব, তেতিয়াহ'লে আপোনালোকে আধাৰ আপডেট চেণ্টাৰত গৈহে সেয়া কাম কৰিব পাৰিব। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।